kita nggak akan ada juga. Kami jadi Pakistan ini kita kaisan ini mau Hong Kong ini cipuli hebo aja nih hasil gue tuh mana hebo sebab apa kita kaisan, berarti kayak kalau mana kamu siapa kini aku bilang sih, to aku nih video gue belum deh sih, mana Maya follow tadi selesai itu, ada aja zaman, bagi sudah kan masuk ke tay, kau kaya sih khususnya mana kau kaya aku sudah kaya sih, bagi mau hari kau ya sih, kau udah kini masih kau loh, tapi setelah pas aku kok. Namaskar, kalau kamu nanti mau kita nonton video lagi, lalu tadi pada kasih loh sih, kalau mana, oh kasih, tadi pada kasih loh belum kok je, mana Maya mau kau kan, mana kau kan tipu ya sih, follow tadi sih, asal nanti aja kau sih, kau kade berarti, আজি সাইফ সনতম কিৰপত দিছে হংগৰিবৰ গতিকে গৰজনাৰ দিছে বুলি মানে প্ৰত্যেক বছৰে মানে আমাৰ ইয়াত হয় তেনেকে আসলে কি হয় আইকলনি আহে যাৰ যাৰ মনিকৰ আছে বা যেনে প্ৰসাদ দিয়ে তেওঁলোকৰ ঘৰত নাম নাম গায় গতিকে আজিও হয় তেনেকুৱাই হ'ব গতিকে আজি ভৱিষ্যতলৈ দেখা বুলি অকণমান আমাৰ ইয়াত কেনেকৈ পতা হয় মানে স্কুল কলেজতো পতা হয় কিন্তু আমাৰ মানে ইয়াত আৰু মানে ঘৰে ঘৰে কোৱা হয় নাম বাকী পাপা গৈছে নাম কৰিলে নামঘৰত হ'ব পত্নীয়ে নামঘৰত যাব আৰু আইকলখিনিয়ে ঘৰে ঘৰে হ'ব গতিকে আপোনালোকক দেখাম ভিডিঅ'টো চাই থাকিব নিফালে আৰু লগতে যদি আজি কোনোবা মোৰ চেনেলত নতুন কৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেন্তে বাহিৰত আহিবলৈ আহিছে আৰু এইফালে কাচি কাচি ৰেডি হৈ লৈছোঁ আৰু মেখেলা চাদৰটো লগাই ল'লোঁ এতিয়া যাওঁ বাহিৰলৈ গতিকে দেখাই দিম আপোনালোকক চাই থাকিব এইফালে এয়া আইসকল কেইগৰাকী আহিছে আৰু কেইগৰাকীমান আহিবলৈ বাকী আছে গতিকে তেওঁলোকে নাম এতিয়ালৈ গাব পৰা নাই আৰু সেয়া আৰু সেইদিনাখন মানে দেৱৰাজে স্কুল যাওঁতে তাক মই ভিডিঅ'খন উলিয়াব লাগে সি কৈছে বমা ভিডিঅ' বনোৱা দেৱৰাজে স্কুল গৈছে বুলি কোৱা এতিয়া কথা মোক চাব দিছে কি নাচায় আৰু এতিয়া কথাৰ পৰা পাক আহোঁগৈ তো চাই দিব আমি আহিছোঁ কথালে আৰু এইফালে আমাৰ দেৱৰাজৰ কিমান কথা কি হৈছে দেৱৰাজে চাই দিয়া আকৌ দেৱৰাজে চাই দিয়া এবাৰ চাই দিয়া ভিডিঅ' বনাব স্কুল যাব লওঁতে দেৱৰাজে কৈ আছে বমা তুমি কোৱাচোন দেৱৰাজ যেতিয়া স্কুল যাবলৈ ওলাইছে বুলি ঐ আহা আহা মানুহ আছে কিন্তু অঁ চাম আহা এইফালে আহা সেইখিনি গুচি আহা গুচি আহা এইটো কি ওলাইছে চোৱাহি এইডাল গছডাল বহুত ডাঙৰ হৈছে ন কি ভেন্দি ছিগিব পৰা যাব এইডালে চেমাহ লাগিছে আকৌ নহয় মগমাহে মগমাহে ডাঙৰ ডাঙৰ হৈছে ন কথা দেখি চবেই এইফালে তাই কিবা বিচাৰি আছে এইফালে ভাইটিহঁতে ধনে বিচাৰি আছে আৰু মই ভিডিঅ' কাৰ লাগিছোঁ মই এনেই আছোঁ মই চাবলৈ আহিছোঁ মই দেখোন মই গতিকে চাই থাকিম আৰে দেৱৰাজ এইফালে আহাচোন এবাৰ আহাচোন এবাৰ আহাচোন এবাৰ এবাৰ ওলাই আহিচোন হ'ব কিয় হ'ব নোলোৱা ভিডিঅ' নোলোৱা লাজ কৰা আৰু ভিডিঅ' নকৰিলেচোন কৈ থাকা ভিডিঅ' কৰিব লাগে বুলি এতিয়া কিয় লাজ কৰিছা সেইকেইটা কি এতিয়া ভিডিঅ' নোলায় এনে ভিডিঅ' কৰিব লাগে বোলে তাক লাজিবিলাকে লাজ কৰিছে পথাৰ আহিলোঁ আহি লৈ এতিয়া সন্ধিয়া হৈছে আৰু অলপমান এনেই ওপলাইছোঁ দুটাই মানে ধুনীয়া বতাহ মাৰি আছে বহুত ভাল লাগিছে মানে যোৱাকালি আজি মানে ৰ'দটো নাই প্ৰায় বতৰটো ধুনীয়া হৈ আছে বাৰু গতিকে গৰমটো অলপ কমি আছে আৰু এইফালে এনেই এবাৰ দেখাই দিছোঁ আৰু
কি মতাটো ধুনীয়াকৈ লাগি আছে আৰু বৰষুণো ধৰিছে আহিলে ভাল লাগিব কাটিটোতে অলপ শান্তি হ'ব নহ'লে যে মানে ৰঙা হৈ আছে গোটেই মুখখন তেতিয়া যে আকাশখন পূৰা ৰঙা হৈ গৈছিলে বাৰু এতিয়া নাই আৰু ইফালে মাহঁতে তাত নাম গাই আছে দূৰত আৰু দেখা নাপায় মানে দেখাব পাৰিলোঁ সেইখিনি পৰা কিন্তু মানে দেখা নাপায় সেইখিনি পৰা আৰু এইফাললৈ নাম গাই আছে তাত বৰমাহঁতৰ ঘৰ আছে সেই বৰমাহঁতৰ ঘৰফালে নাম গাই আছে আৰু দুই তিনিশমান আছে আৰু তাৰপিছত হৈ যাব এইফালে এয়া দালি মানে কি হ'ল আজি যিহেতু সোমবাৰ মানে এইফালে দালি তলাই আছোঁ আজি যিহেতু সোমবাৰ আৰু মানে সোমবাৰে আমাৰ ঘৰত মাছ মাংস একেবাৰে নচলে ত্ৰিছ বজা মানে হ'ল আৰু পাপা মানে সোমবাৰে ব্ৰত পালি আহিছে সোমবাৰ নহয় পাপা দিনত ভাত নাখায় তাৰপিছতে সন্ধিয়া নিৰামিষ ভাত খায় আৰু বইল ভাত খায় আৰু সেয়া গতিকে আজি যিহেতু সোমবাৰো আৰু এইফালে শংকৰদেৱ তিথি গতিকে আজি আৰু মাছ মাংস যিহেতু নহয় গতিকে এইফালে তাই কুচুমে বনালে ভাত আঞ্জা চব হৈ গ'ল বাৰু দালি বইল কৰিলে এফালে এতিয়া মই খালি এইখিনি পিটিকা বনাম মানে উলিয়াই থৈছোঁ আৰু অলপ পিছত ভাত খোৱাব যিহেতু আৰু এইফালে আছে এয়া ভেন্দি বইল কৰি থৈছে আৰু লগতে চাটনি চাটনিও পিচি থৈ দিছে বাকী ফালে দালিখিনিত মানধনীয়া পাতকেইখিলা মান দি সেইখিনি উতলাই আছোঁ বাকী এনে হৈ গ'ল তাই চব কৰি মেলি থ'লে মই খালি পাকফালে আহিলোঁ যেতিয়া বোলো আকৌ এবাৰ এইখিনিহঁত উলিয়াই কৰি থৈ যাওঁ তাই থৈ দিছিলে তেনেকৈ গতিকে ভাবিছোঁ উলিয়াই কৰি থৈ যাওঁ পিছত এতিয়া খোৱা সময়ত পিটিকা কৰি ল'ম আৰু সেয়াই গতিকে ৰাতি সাজত আছে বেলেগ একো নাই গতিকে ৰেচিপি শ্বেয়াৰ কৰা নহ'লে আপুনি এয়া বইল দালি দালিখিনি উতলিছে ধুনীয়াকৈ অলপমান আৰু দিয়াৰ পিছত দালিখিনি যেতিয়া উতলাই দিয়া যায় খাই বেছি ভাল লাগে হালধি দিওঁ আমি ইয়াত হালধি দিয়া আমিতো ঘৰত বইল খালে হালধি নিদিওঁ বাৰু ইয়াত দিয়ে গতিকে ইয়াত হালধি দি দিছোঁ অলপ ঠিক আছে ভাত পানী খাই আহি গ'লোঁ আৰু একদম পূৰা মুখাত ধুই কৰি এফালে চুলি তুলি গুঠি ল'লোঁ আৰু মানে চুলিডাল গুঠি ল'লেহে ভাল পাওঁ নহ'লে কিবা অশান্তি লাগি থাকে ৰাতি শুওঁতে গতিকে চুলি গুঠি এইফালে মুখাত ধুই কৰি আহি গ'লোঁ আৰু এনেই শংকৰদেৱ তিথি বুলি বেলেগতো ক'তো যোৱাই নাই আগতে আৰু স্কুলৰ দিনত ইমান ভাল লাগে ন স্কুল কলেজত পঢ়ি থাকোঁতে শংকৰদেৱৰ দ্বিতীয় সৰস্বতী পূজাক যোৱাই হয় কিন্তু এতিয়া যিহেতু যোৱা নহয় আৰু এতিয়া তেনেকৈ ঘৰতে আছোঁ আৰু তথাপিতো ইয়াত যেতিয়া আইসকল নাম গাব আহিলে দেখালোঁ আপোনালোকক অলপমান আৰু এইফালে পথাৰতো গ'লোঁ সেয়াও অলপ দেখালোঁ আৰু ভিডিঅ'টো সেয়া অকণমান এনেই কিবা কিবি দেখালোঁ আৰু যিটো এইটো সেইটো সিমানে গতিকে ভিডিঅ'টো ইমান টেণ্ড কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব অন্তসকলে চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাব যিসকলে মানে আজি মোৰ চেনেলত মোৰ ভিডিঅ' নতুনকৈ চাই আছে আৰু তেন্তে নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম আজিলৈ বাই বাই গুড নাইট।